গুড ইভিনিং, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। ময়ো ভালেই আছোঁ। এই ৰোডখনত ওলাইছোঁ, আজি অলপ বেলেগ এটা ভিডিঅ' আপোনালোকক দেখাওঁ। মানে বহুতে সুধি থাকে আমাৰ ঘৰৰ ওচৰে পাজৰে এইখিনি দেখাবলৈ। এতিয়া মই পাৰ হৈ আহিলোঁ এইখন। এইখন আমাৰ গাৰ্ডেন, এইখনেদি মই সদায় পাৰ হৈ যাওঁ। তাৰপিছত আমাৰ ঘৰৰ পিছফালে এইখন আছে এখন নাৰ্চাৰী। এই বহুত ধুনীয়া এখন নাৰ্চাৰী, আপোনালোকক বেলেগ এদিন দেখাম বাৰু। এতিয়া বন্ধ হৈ গ'ল একচুৱেলি, ইয়াত সোনকালে বন্ধ হৈ যায়। চাওক কিমান কি কি ফুল আছে নাৰ্চাৰীখনত। এনেকৈ দৰ্জাৰ পৰা জুমিলে মোক চোৰ বুলিয়ে ভাবিব। এতিয়া আমাৰ ঘৰৰ পিছফালৰখিনি কি কি আছে দেখাওঁ ব'লক। ভাবিলোঁ ইভিনিং ৱাকো কৰোঁ আৰু আপোনালোককো আজি দেখাওঁ আমাৰ পিছফালে কি কি আছে। এয়া চাওক অকণমানি পোৱালি ল'ৰা ছোৱালীকেইটা কি মৰম লাগিছে চাওক। এহেঁতৰ চাগে চাইকেলৰ কিবা কিবি এইবিলাক চাই আছে, চাইকেল চলাবলৈ। পোৱালি পোৱালিবিলাক যে ইমান মৰম লাগে, ইয়াত ইমান সৰু পৰা চাইকেল চাইক্লিং কৰে, চুইমিং কৰে। ইয়াত যে মানে বহুত সৰু পৰাই চব বস্তুবিলাক শিকাই দিয়ে। আৰু আমাৰ পিছফালে আহি আহি এইখন চাওক, মই যে কৈছিলোঁ এই গোটেই ঘৰটোখৰ এইডোখৰ নাৰ্চাৰীয়ে হয়। নাৰ্চাৰীখিনি এইখিনি দেখিছেনে, এইখিনি গ্ৰীণ হাউচ টাইপ হয়, মানে ইয়াতে ইনডোৰ প্লাণ্টছবিলাক তেওঁলোকে থৈ দিয়ে। মই দেখাই আছোঁ আপোনালোকক ব'লক। বাকী আগৰ ভিডিঅ'টো কোনে কোনে চোৱা নাই চাব, মানে মোৰ সোনকালে সোনকালে 50K কৰি দিয়ক আৰু, তেতিয়া আৰু উৎসাহ পাম। হোম টুৰ ভিডিঅ' দিম বুলিও এটা ডিল কৰি থৈছিলোঁ, যেতিয়া 50K হ'ব হোম টুৰ ভিডিঅ' দিম বুলি। সেয়াই আৰু। এইকেইটা ফুল চিনি পাইছেনে বাৰু? এইকেইটা ফুল আগতে আমাৰ ঘৰত আছিলে, হেৰি বুলি কয় যে এইটো ফৰগেট মি নট বুলি কয়। আমাৰ চৌপাশে চাওক না কি ধুনীয়া জেগা এইটো, এইখন গোটেই পথাৰ। দেখাই আছোঁ এটা এটা এটাকৈ আপোনালোকক দেখাই আছোঁ ৰ'ব। এতিয়া মই আপোনালোকক অলপ নাৰ্চাৰীখনৰ এইবিলাক চাওক, এনেকৈ সিহঁতি মানে ষ্ট'ৰ কৰি থয়। মোৰ মতে চাগে ছুপাৰ মাৰ্কেট টুপাৰ মাৰ্কেটত দিয়ে এনেকুৱা। সেয়াই ব'লক দেখাই আছোঁ আৰু, এইবাৰ পথাৰৰ ফালে যাওঁ। এয়া চাওক পথাৰ দেখাবলৈ আহি আহি আপেলৰ গছ পাই গ'লোঁ। এইবিলাক আপেলৰ গছ একদম লাইনকৈ এইকেইজোপা দেখিছে যে গোটেইকেইজোপা, এইটো গ্ৰীণ এপেল, এইটো মানে ইমান ৰেড নহয়। এইবিলাক চব পুৰা গ্ৰীণ এপেলৰ গছ। মই ইয়াৰ পৰাই ছিঙি পেলাই আপোনালোকক আচাৰ বনাই দেখাইছিলোঁ যে যেতিয়াই ছানগ্লাছযোৰ খোলোঁ তেতিয়াই ৰ'দটো চকুতে পৰে, আকৌ যেতিয়া ছানগ্লাছযোৰ পিন্ধোঁ তেতিয়া আকৌ ৰ'দটো সোমাই যায়। কি যে আৰু, এতিয়া ইটো ছাইডে যাওঁ। ইটো ছাইডে গোমধান হৈ আছে, আগতে দেখাইছিলোঁ গোমধান ছিঙি পেলাই যে খাওঁ, মানে এটা দুটা তেনেকৈ চাগে ছিঙিব পাৰে আৰু। ইমানসোপা ছিঙিলে অবভিয়াছলি মানুহে আহি ধৰিবহি মোক, কিন্তু আপোনালোককো এটা ছিঙি পেলাই দেখাম। ইটো ছাইডে যাওঁ ব'লক। কি ধুনীয়া ৰ'দ! গৈ আছোঁ, বহুত দিনৰ মূৰত ফ্ৰণ্ট কেমেৰা দি কৰি চালোঁ। আজিকালি বেক কেমেৰা দি কৰি কৰি মানে ফ্ৰণ্ট কেমেৰা দি কৰাই নহয়। আজি কিবা ভাল লাগিছে দেখোন। একচুৱেলি বাহিৰত মানে ফ্ৰণ্ট কেমেৰা দিও ধুনীয়াই হয়, এতিয়া মই ভিডিঅ' কৰি গৈছোঁ কাৰণে মানুহবিলাকে বেলেগ চাইছে। ইয়াতে এজোপা চেৰী গছ আছে, ৰ'ব দেখাম, কিন্তু সৰিয়ে গ'ল এতিয়া, তেনেকৈ দেখাবলৈ নাই। সেইখন যে দেখিছে সেইখন এয়াৰপৰ্ট হয়, আমাৰ মানে ঘৰৰ পিছফালে এয়াৰপৰ্টখন পৰে। এইটো কিবা এটা বেৰি হয়, কি বেৰি নাজানো। ইয়াত বহুত ভেৰাইটিজ টাইপৰ বেৰি য'তে ত'তে থাকে, এইকেইটাই ছিঙি আছে। এইবিলাক একচুৱেলি মাটিবিলাক মানুহে এনেকৈ লীজত লৈ পেলাই, মানে গৰম দিনত, ইয়াততো কেইদিনমানে ছামাৰ পৰে ন, এনেকৈ খেতি কৰে চবৰে আৰু। এইবিলাক চাওক আঙুৰ, দেখিছেনে আঙুৰবোৰ আমাৰ গাৰ্ডেনতো হৈছে, এইখিনি আঙুৰ। এয়া চাওক, বা থোপা থোপা আঙুৰ লাগিছে, এইখিনি আঙুৰ। এইটো কিবা এটা বেৰি এওঁলোকে যে ছিঙি নিলে, এইটো আপেল। মুঠতে আমাৰ এডোখৰ পুৰা গাঁও এৰিয়া আৰু।
আমি মানে বহুত চহৰৰ পৰা দূৰত থাকো মানে ইমানো দূৰত নাথাকো 45 মিনিট লাগে আহা যোৱা কিন্তু আমাৰ এৰিয়াটোৱে মানে তেনেকুৱা বিৰাট পিছফুল আৰু আমি মানে এটা বস্তু ভাল পাওঁ কিলে আমি অসম অসম ফিল কৰিব পাৰো ইয়াত কাৰণ ইমানে এনেকুৱা পথাৰ আছে ন খেতি চেতি কৰে মানুহে সেইটো মানে ঘৰৰ এটা ভাইবছ পাওঁ ভাল লাগে চিটিতকৈ চিটিত ধৰক একেই এজ ইউজুৱেল বিল্ডিং মল আমাৰ ইয়াত সেইবিলাক নাই এইবিলাক চাওঁ কৰ্ণ এইটো একচুৱেলি এতিয়া মোৰ ছিঙিব বেয়া লাগিছে কাৰণ এইটো বেবি কৰ্ণ হৈ আছে আৰু মানুহ এজন আহি আছে মই অলপ পিছত ছিঙি পেলাই দেখাম ৰ'ব এওঁ গৈ লওক মানুহজন গ'ল এতিয়া মই এটা ছিঙো দেই অ' মা পাৰিলোঁ ছিঙিবলৈ ইয়ে এয়া এটা চুৰ কৰি আনিলোঁ আৰু ইমান নকয় তেনেকৈ কোনো আগতেও আনিছোঁ আৰু এতিয়া দেখিলে নহয় সেই ল'ৰাকেইটাও এইবিলাক কিবাকিবি বেৰি চেৰি ছিঙি আনিছিলে এইটোতো মই য'ৰ পৰা আনিছোঁ এইটোতো খোলাই সিহঁতিতো ফেঞ্চিঙৰ ভিতৰৰ গছৰ পৰা টানি টানি আনিছে বেৰি তাৰমানে এটা দুটা আনিলে একো নকয় বাৰু এইটো কিন্তু মোৰ মতে এতিয়া হেৰি হৈ আছে বেবিয়ে হৈ আছে কাৰণ এইটো মানে ডাঙৰ হোৱা নাই ন বেবি কৰ্ণ হৈ আছে ঘৰত খুলি পেলাই দেখাম ৰ'ব এতিয়া বেলেগ এটা ছাইড যাওঁ বোলো আমাৰ মানে এইখিনি ছাইড তেনেকুৱাই পূৰা মানে একদম গাঁৱৰ পৰিৱেশ খেতি পূৰা পথাৰ আৰু প্ৰতিটো মানে চুবুৰীতে এটা এটা ছ'চাইটিত এখন স্কুল থাকে আৰু এটা চাৰ্চ থাকে আপোনালোকক সেইখিনিও দেখাম বলক দেখাই আছোঁ আৰু এয়া চাওক কুকুৰবিলাক ইয়াত হগুৱাবলৈ আনে পথাৰ যে এয়া আমাৰ জিগি নিচিনা অঁ মোৰ জুমটো ভাল হয় দেই কিমান দূৰত আছে চাওক এতিয়া আমাৰ ইয়াৰ পৰা অকণমান মানে 5 মিনিটমান দূৰত স্কুল আছে চাৰ্চটো আছে সেইখিনি দেখাম আৰু আপোনালোকক আগতেও কৈছিলোঁ আমাৰ ইয়াত যে ডাষ্টবিন কেইবাটা প্ৰকাৰৰ আছে বায়'ৰ বেলেগ নন বায়'ৰ বেলেগ তাৰপিছত সেইবিলাক পেপাৰৰ বেলেগ আকৌ গ্লাছৰ বটল থোৱাও বেলেগ ইনফেক্ট বগা গ্লাছৰ বটল বেলেগত পেলায় গ্ৰীণ কালাৰ বেলেগত আকৌ হোৱাইট কালাৰ বেলেগত মানে চব বেলেগ বেলেগ ৰেড কালাৰ ৱাইনৰ গ্লাছৰ বটল বেলেগত মানুহজনে কিবা ইয়াত আমাৰ কনষ্ট্ৰাকশ্যন চলি আছে এইবিলাক চাওক আমি প্ৰথম প্ৰথম আহোঁতে এইবিলাক ইয়াত ফ্লেট নাছিলে এতিয়া চব একদম ফ্লেট বনি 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 একেবাৰে চিটি নিচিনা হৈ গৈছেগৈ আৰু কিন্তু আমি প্ৰথম প্ৰথম আহোঁতে একোৱেই নাছিলে ইয়াত উফ হাতখন ধৰি ধৰি বিষাই যায় মোবাইলটো আৰু ৰ'ব দেখাই আছোঁ এতিয়া স্কুলখন এইখন স্কুল আমাৰ চুবুৰীটোৰ মানে এইখনত 6-5 বছৰলৈকে পঢ়াব পাৰে তাৰপিছত হাইস্কুল বেলেগ আৰু কিন্তু এনেকুৱা মানে প্ৰতিটো চুবুৰীতে এখন এখন স্কুল থাকে মানে ওচৰৰ বাচ্চাখিনি ইয়াতে পঢ়িব আহিব পাৰে আৰু তেনেকুৱা পঢ়িব মানে কি আৰু এখন প্লে স্কুল টাইপ হৈছে চাৰ্চটো এইটো বেক ছাইডৰ পৰা মই দেখাইছোঁ মই ফ্ৰণ্ট ছাইডৰ পৰা আপোনালোকক দেখাই আছোঁ ৰ'ব আমি যে 2023 বিহু পাতিছিলোঁ অডিটৰিয়াম হলটোত সেই এইটো হলতে পাতিছিলোঁ আমাৰ ঘৰৰ পৰা ওচৰতে আৰু এইটো চাওক এইটো এতিয়াতো বন্ধই হ'ল বাৰু কেতিয়াবা কিন্তু কিবা মিউজিক চিউজিক প্লে হৈ থাকে নৰ্মেলি ছেটাৰডে চানডে হয় বাৰু সেইটো চাওক টিলিঙা এটা আছে সেইটো ঘৰ এইটোৱে সেয়াই আৰু ওচৰে পাজৰে আৰু ঘৰবিলাকৰতো ষ্টাইলবিলাক দেখাই থাকোঁ আপোনালোকক এইটো দেখিছেনে ওপৰত সেইটো এই চিমনি নিচিনা যে এইটো মানে উইণ্টাৰত সেই হিটাৰ চলালে পুৰণা দিনৰ ঘৰবিলাক আৰু ধোঁৱাটো
উপরেদি পাস হবলে হেতু তেনকা স্টাইলত বনাই থোয়া থাকে হেয়া এতিয়া ঘরলে যাও আজি বলে মানসে ডিনার বনাব কিবা স্পেশাল ডিনার সাউসুন হি কি বনায়গে আলোহি আমা আহিয়ে থাকে কালিও আলোহি আহিলে মই ভাবিছিলো ভিডিও বনাম কিন্তু আপনাকক আর কিমান আলোহি আহা ভিডিও দেখাম কিবা কিবি বহুত বনালো তারপর আজি দিনত হেয়াকেই খালো কালি থাকিয়ে গলে খোপা আজি এটা মানসে কৈছে সি এনেও বেলেগ একটা স্পেশাল বনাব বস্তু বলক আপনাকো দেখাও আর একটা বস্তু দেখাব পাহরিলো যেনেকে স্কুল থাকে তেনেকে কিডজর কারণে পার্কও থাকে দেই এখন সরু পার্ক এখন এয়া কোনবা সেকে বেবি স্টলখনে দেখিছো কোনবা আছে সেকে ও হেফালে খেলি আছে এয়া দেখিছেনে হেতু তারমানে প্রতিটো সুবুরিতে এনেকুৱা এনেকা পার্ক এখনও থাকে সরু পার্ক মানে একদম সরু গলি এটা মো গলিটো দেখিলে আপনাকে ভয় খাই যাব দেখিছেনে এফালে জঙ্গল এফালে জঙ্গল একদম জঙ্গল জঙ্গল গলি এটু সেইকাৰণে মানে এটো রাস্তা কিবা জেকা টাইপ রোড সোড নপরে একদম পুরা জেকা জেকা এতিয়া ফাইনালি ঘর যাও আর কর্নটু খাও আর মানসে বা কি বনাইছে এনেও ডিনার বারো সোনকালে করো ডিনার করবলে হয়েছে টাইমিংটো মানে ইয়াত এতিয়া দেরিলেকে আজিকালি রোড সোড থাকে যে সেইটো কারণে সোনকাল সোনকাল লাগি থাকে কিন্তু ইমানো সোনকাল নহয় এতিয়া আছে কি 8টায় বাজিব হল বলক শুনারা কি করে আসা কর্ন আনিলু কর্ন আনিলু কর্ন এটু কর্নটু আনাটু এতিয়া খাও রব খাও মানে এটু খাব পড়া হয়ে থাকা নাই ফালি মেলি দেখাও রব ও এটু চা না মাইনা মাইনা হয়ে আছে মাইনা মাইনা এটু খাই চাও রব খাই চা তুমি সব খাবা রবা কেমন দরে মিঠা হয় ঠিক আছে আজি ভিডিওটো চাই কেনেকুৱা পালে কব এনে আর ছুটি ভিডিও এটা বনালো সদায় সুধি থাকে ওচৰে পাজৰে এইবিলাক দেখাবো না দেখালো কেনেকুৱা পালে চাই পেলাই জনাবো মা যাতকে মোক খাই গৈছো বাই বাই আর রব রব ভিডিওটো এইখিনিতে নাখামরু মই যে কৈছিলো মানুষে কিবা স্পেশাল বনাই আছে রব দেখাই আছো আজি কি বনাইছো স্পেশাল আজি লিভার ফ্রাই ওয়াও দেখা ইমান ধুনিয়া লাগিছে কালারটো কেনেকে বনালা একো নাই সিম্পল লিভার ফ্রাই আৰু পিঁয়াজ আদা নহৰু জলকীয়া বাস ইমানে আৰু বাহ খোৱাহে কথা